डिब्रूगढ़ शहर में सनसनीखेज संदिग्ध ऑनर किलिंग का मामला सामने आया है। शहर के मव खुआसा इलाके से एक मकान से पुरुष और महिला का शव बरामद किया गया है। मृत महिला की पहचान काजल सुकांग और पुरुष की पहचान सुधीर गोगोई के रूप में की गई है। सुधीर के घर पर ही दोनों का शव बरामद हुआ है। उल्लेखनीय है कि सुधीर गोगोई के किराए के मकान में एक दिन पहले ही राजीव सुकांग की पत्नी काजल सुकांग आई थी। पुलिस अब पूरे मामले की छानबीन में जुट गई है। खबर दिले तार माकक देउताके मारि पेलाय थैछे। তাৰ পিছত আমি প্ৰথমতে মাকৰ খবৰহে পাইছিলোঁ যে মাকক চাবলৈ আহিল, তেতিয়া গম পোৱা গ'ল যে কাষতে এই ঘৰটোতে তেখেতে এই ৰুমত থাকে। আমাৰ এইটো ঘৰৰ মালিক আছিলে, তেওঁ সুধীৰ গগৈ, তেওঁ অকলে বাস কৰে। এই সুধীৰ গগৈলৈ প্ৰথমতে কাজিয়া হৈছে যিজন হত্যাকাৰী ৰাজীৱ সুকাংৰ লগত। হত্যাকাৰীজনে প্ৰথমতে সুধীৰ গগৈ হত্যা কৰিছে। হত্যা কৰাৰ পাছত তেওঁ পত্নী কাজল ভূমিজে যেতিয়া দেখিছে ঘটনাটো, তেখেতে বাধা দিব চেষ্টা কৰাৰ কাৰণে তেওঁকো হত্যা কৰিছে। এতিয়ালৈকে এইখিনিয়ে ৰাজীৱ সুকাং ইতিমধ্যে পলাতক অৱস্থাত আছে। আমি জাষ্ট আমি ইনভেষ্টিগেশ্যন আৰম্ভ কৰিছোঁহে। বাচ্চাজনে কোৱা মতে শদিয়াৰ বুলি কৈছে, আমি ইনভেষ্টিগেশ্যন আৰম্ভ কৰিছোঁ। আৰু তাৰপিছত দিল গম পাইছোঁ ঘৰলৈ কেতিয়া আহিছে জনাইছে, জাষ্ট দুদিনৰ আগত আহিছে বুলি কৈছে। কিবা গধুৰ বস্তু মৰা বুলি সন্দেহ কৰা হৈছে। এজনী সৰু ছোৱালীজনী আছে, তাইক লৈ পলাই গৈছে, ডাঙৰ লগত থাকি গৈছে। প্ৰথমতে কাক মাৰিলে? প্ৰথমতে বৰ্তাটোক মাৰিলে, তাৰপিছত মাক মাৰিলে। তোমাৰ নাম, পাপাৰ নামটো কি? ৰাজীৱ আৰু পেগু। ৰাজীৱ আৰু পেগু। ৰাজীৱ পেগু। মাৰ নামটো? মাৰ নাম কাজল। কাজল, তোমালোক এই ঘৰটোত কেতিয়া আহিছা? পৰহি। পৰহি আহিছা? অঁ। কোনে মাৰিলে? কেতিয়া মাৰিলে? দিনত মাৰিলে নে ৰাতি মাৰিলে? ৰাতি। ৰাতি মাৰিলে? কোনে মাৰিলে? পাপাই। পাপাই মাৰিলে? এগৰাকী নাজানো, ভাড়া দিয়া হয় তেখেত, নতুনকৈ আহিছিলেহে। আমি সেইটো কাৰণে ইমানটা গম পোৱা নাই, ইয়াত অকলে থাকে। আমি আছোঁ গোটেইখিনি, কিন্তু বিবাহিত নাই, বিবাহিত নহয় তেওঁ। কিমান দিনৰ পৰা ইয়াত আছে? 10 বছৰ 7 বছৰমান হ'ল আৰু। 7 বছৰ 10 বছৰ সেনেকৈ। কেতিয়া গম পালে? আমি বিশেষকৈ এনেই কালিৰ পৰা বিচাৰ খোচা হৈছে, কিন্তু এনেই আজিহে গম পোৱা হৈছে। কিন্তু তলা বন্ধ বুলি ভাবিছিলোঁ, আমি তলাটো লগোৱা আছিলেতো, আজি চাবলৈ আহোঁতে তেতিয়া দেখিলোঁ তলাটো খোলা। তেতিয়া দেউতা আহি মেলিহে, ডাঙৰ ককায়েকে আহি মেলি চাওঁতেহে গম পাইছে যে মাৰি থৈ গৈছে। আমি অলপ আগত থাকোঁ, মানে ডাঙৰজন আৰু সৰুজন আমি অলপ আগত থাকোঁ। আমি একো চোৱা নাই, চোৱা মেলা কৰা নাই, খালি বস্তুবোৰ বিশৃংখলীয়া হৈ পৰি আছে, সেইটোহে গম পোৱা গৈছে আৰু। আৰু যোনটো ভাড়া দিয়া মানুহঘৰৰ মানুহজনী পৰি আছে যে, তেওঁ পুতেকে কোৱা মতে বাপেকেহে মাৰিছে বুলি কৈছে। মই সোধোতে এনেকৈ ক'লে, আংকুলক আগতে মাৰিলে, তাৰপৰা মাক মাৰিছে বুলি কৈছে। ল'ৰাটো, যোনটো ল'ৰাই দেখিছিলে মানুহগৰাকী মৰা, ল'ৰাটোৰ ডাঙৰ কেইবছৰ, 7 বছৰমান হ'ব ন? অঁ, আছে ল'ৰাটো। তেওঁহে, ল'ৰাটোহে ক'লে আমাৰ মাকো মাৰিলে, আংকুলকো মাৰিলে। মাকক বোলে ডিঙি চেপি থকা অৱস্থাতে দেখি পালে, আংকুলক মাৰি যোৱাৰ পিছত মাকক মাৰিছে বুলি কথাষাৰ কৈছে।